নমস্কাৰ বন্ধুসকল, পিংকু চেনেললৈ সকলোকে স্বাগতম জনালোঁ। আজি মই আহিলোঁ মন যায় ফাষ্ট ফুড এণ্ড ৰেষ্টুৰেণ্টত, যিটো আছে আপোনাৰ নগাঁও নৰ্তম বালিভুই পানীগাঁও, আপোনাৰ কপিলী নাৰ্ছিং হোমৰ পৰা অলপ আগত আৰু অভিনৱ গোষ্ঠী ক্লাবৰ সন্মুখে মেইন ৰোডৰ একেবাৰে কাষতে আছে। ইয়াত বহুতো ধৰণৰ স্পেচিয়েল খাদ্য পোৱা যায়। তাৰে ভিতৰত এটা আছে তেওঁলোকৰ ৰেষ্টুৰেণ্টৰ ইম্পৰ্টেণ্ট এবিধ খাদ্য, যিটো হ'ল ফেমাছ আৰু যিটো হ'ল আপোনাৰ চিকেন বাৰ্গাৰ। আজি চিকেন বাৰ্গাৰ ৰেচিপিটো আপোনালোকৰ সন্মুখত বনাই দেখাব তেখেতে। আপোনালোকে দেখিব পাইছে ইয়াত বহুত ধৰণৰ খোৱা সামগ্ৰী আছে আৰু বহুতে ইয়াত খায়ো আছে। এতিয়া ভিডিঅ'টো বেছি কৰি মেলি লাম্বা নকৰোঁ, আহক আপোনালোকৰ চিকেন বাৰ্গাৰটো কেনেকৈ বনায়। এয়া বাৰ্গাৰটো কাটি লোৱা হ'ল প্ৰথমে। এতিয়া ইয়াতো ডিমটো ভাঙি লৈছে তেখেতে, তো দেখিব পাৰিছে। এইটো দিলে আপোনাৰ টাৱাত দিলে, এইটো বনটো দিলে, যোনটো বাৰ্গাৰ ইউজ কৰা হয় বনটো। আপোনালোকে আহিব ইয়াৰ বাহিৰেও তেওঁলোকৰ বহুত ৰেষ্টুৰেণ্টৰ বহুত বেলেগ স্পেচিয়েল খাদ্য আছে। ভিডিঅ'টো আপোনালোকে কমপ্লিট চাব আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব, কমেণ্ট কৰিব নাপাহৰিব। ভিডিঅ'টো চাই কেনেকৈ পালে। এয়া বাৰ্গাৰটো টাৱাৰ পৰা নমাই দিলে। ইয়াত এতিয়া আপোনাৰ ষ্টেপিং কৰা হ'ব। এইটো আপোনাৰ দিলে চালাড প্ৰথমে, এইটো দিলে আলু টিক্কা, এতিয়া দিয়া হ'ব আপোনাৰ টমেটো চচ আৰু দিলে এইটো মিয়নিজ, এইটো দিলে পদিনা চাটনি, এইটো দিলে চিকেন, যোনটো কাৰণে বাৰ্গাৰটো স্পেচিয়েল, এইটো দিলে চাট মছলা লাষ্টত। বন্ধুসকল, ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব।